ज्ञानवापी मस्जिद का जगह में मंदिर बनना चाहिए कि नहीं बनना चाहिए, चाहिए कि नहीं बनना चाहिए। राष्ट्रीय राजनीति दपदपाई से मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा देशर সর্বমুঠ 174 খন নির্বাচন সংক্রান্তীয় সভাত অংশগ্রহণ করেছে মুখ্যমন্ত্রী। নির্বাচনী সভাত রাজ্যভেদে ইস্যু উত্থাপন ডক্টর হিমন্ত বিশ্ব শর্মার। প্রধানমন্ত্রী নরেন্দ্র মোদী, অমিত শাহর নিচিনাক এবার লোকসভা নির্বাচনত দেশের অন্যতম যোদ্ধা হিসাবে পরিগণিত হয়েছে অসমৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। 7 মেত অসমৰ নির্বাচন সমাপ্ত হওয়ার পিছত বহুতো রাজনৈতিক নেতাকর্মী জিরণি লৈছে অথবা অবসর বিনোদন গ্রহণ করেছে, কিন্তু তার বিপরীতে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ব্যস্ত হয়ে আছে ভারতের বিভিন্ন স্থানত নির্বাচনী প্রচারের ক্ষেত্র। নৰপৰা 28 মেলৈ দেশৰ বিভিন্ন স্থানৰ 57খন নিৰ্বাচন সংক্ৰান্তীয় অনুষ্ঠানত তেওঁ ভাগ লৈছে। গড়ে 19টা দিনত 3খনকৈ নিৰ্বাচনী সভাত অংশ লৈছে। দেশৰ নিৰ্বাচনী অনুষ্ঠানসমূহৰ ভিতৰত মুখ্যমন্ত্ৰী আছিল 47খন নিৰ্বাচনী সভা, 7টা ৰোড শ্ব, 1টাকৈ দলীয় প্ৰেছ মিট, মনোনয়ন পৰ্ব আৰু মত বিনিময় অনুষ্ঠান। অসমৰ বাহিৰৰ নিৰ্বাচনী প্ৰচাৰসমূহৰ ভিতৰত মুখ্যমন্ত্ৰীয়ে উৰিষ্যাত সৰ্বাধিক 24খন, পশ্চিমবংগত 12খন অংশগ্ৰহণ কৰিছে। লগতে 19টা ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত মুখ্যমন্ত্ৰীয়ে প্ৰদান কৰিছে সাক্ষাৎকাৰ। ইয়াৰ পূৰ্বে অসমৰ নিৰ্বাচনৰ সময়ছোৱাত 35টা দিনত 117খন নিৰ্বাচনী সভা কৰিছে মুখ্যমন্ত্ৰীয়ে। নিৰ্বাচন ঘোষণা হোৱাৰ পিছতেই 117খন ৰাজহুৱা সভা, পদযাত্ৰা ইত্যাদিত অংশগ্ৰহণ কৰিছিলে। অসমৰ নিৰ্বাচনৰ আগে আগে তেখেতে তেজু, অৰুণাচল প্ৰদেশ আৰু অৰ্ণাকুলম তথা ৱায়ানাৰ লোকসভা সমষ্টি, দুটা সমষ্টিত তেখেতে অংশগ্ৰহণ কৰিছিলে সভা আৰু পদযাত্ৰাত। 57টা অনুষ্ঠানত অংশগ্ৰহণ কৰিছিল, 47খন বিশাল ৰাজহুৱা সভা, 7টা ৰোড শ্ব', 1টা মনোনয়ন পত্ৰ দাখিলৰ অনুষ্ঠান, বিশেষ সম্পৰ্ক অভিযান, সমাজৰ প্ৰভাৱশালী বিভিন্ন ক্ষেত্ৰৰ সন্মানীয় ব্যক্তিসকলৰ লগত সম্পৰ্ক অভিযান 1টা, আৰু 1খন ৰাজনৈতিক দলীয় প্ৰেছ মিট। মই আসাম মে মুছলমানো কা ভি জাকে বলতা হু ভাইয়া, ইয়ে তিন তিন চার চার শাদি কৰনে কা দোকান বন্ধ কৰো, ইয়ে বহুত জ্যাদা হো চুকা হে, ইসকো বন্ধ কৰো। ইয়াৰ উপৰিও কেৰালা, দিল্লী, পঞ্জাৱ, বিহাৰ, ঝাৰখণ্ড, অৰুণাচল আৰু ছত্তীশগড়ত চলাইছিল প্ৰচাৰ। অসমৰ মুখ্যমন্ত্ৰীয়ে বহিৰাজ্যত কৰা নিৰ্বাচনী প্ৰচাৰ সভাত ঠাইভেদে ইস্যুৰ ওপৰত ৰাখিছিল নিৰ্বাচনী মন্তব্য। বিশেষকৈ উৰিষ্যাৰ নিৰ্বাচনী প্ৰচাৰ সভাত উৰিষ্যাত মুখ্যমন্ত্ৰী পাটনায়কক পাণ্ডিয়ানে ব্যৱহাৰ কৰি আছে নেকি, এই ইস্যুটোৱে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ হেডলাইন হিচাপে বিবেচিত হৈছে। লক্ষণীয়ভাৱে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত ষ্টাৰ কেম্পেইনাৰ হিচাপে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পূৰ্বে ইমান গুৰুত্ব অসমৰ কোনো নেতাই পাবলৈ সক্ষম হোৱা নাছিল। কেমেৰাত সঞ্জয় বৰাৰ সৈতে হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। মন্দিৰ বনা চাহিয়ে কি নাই বনা চাহিয়ে, চাহিয়ে কি নাই বনা চাহিয়ে।